নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাইছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই আপোনালোকক ক'বলৈ গৈছোঁ, আপোনালোকে কাইনমাষ্টাৰ এপছটো ইউজ কৰিছে নেকি বা আপোনালোকে কাইনমাষ্টাৰ এপছত ভিডিঅ' এডিটিং কৰে নেকি? চ' আপোনালোকৰ কাইনমাষ্টাৰটো এতিয়া ফ্ৰী ডাউনলোড কৰিছিলে, চ' কাইনমাষ্টাৰটো আপোনালোকৰ অ'পেন হোৱা নাই নেকি? কিবা অসুবিধা দিছে নেকি? চ' মই আপোনালোকক দেখাই দিছোঁ। চাওক, এনেকুৱা আপোনালোকৰ প্ৰব্লেম দিছে নেকি? যদি এনেকুৱা প্ৰব্লেম দিছে, মই আপোনালোকক কাইনমাষ্টাৰটো অ'পেন কৰি দেখাই দিছোঁ। চাওক, কাইনমাষ্টাৰটো অ'পেন কৰাৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ হৈছে নেকি? তো এনেকুৱা প্ৰব্লেম কিয় হৈছে, এই প্ৰচেছটো এনেকুৱা আপোনালোকৰ দেখাইছে নেকি? যদি এনেকুৱা দেখাইছে, যদি কাইনমাষ্টাৰটো আপোনালোকে অ'পেন হোৱা নাই বা আপোনালোকে ভিডিঅ' এডিটিং কৰিব পৰা নাই, কাইনমাষ্টাৰটো অ'পেন হোৱা নাই, চ' সেইটো আপোনালোকে কেনেকৈ প্ৰব্লেমটো ছল্ভ কৰিব, গোটেই ভিডিঅ'টোত মই আপোনালোকক আজি মই ষ্টেপ বাই ষ্টেপ কৈ যাম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, এনেকুৱাটো স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পায় মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো বা অলটো প্ৰেছ কৰি দিব। তো যেতিয়া নেকি মই এনেকুৱা ইনফৰ্মেশ্যন ভিডিঅ' দিম, চ' আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব, ঠিক আছে? তেনে বন্ধুসকল, বেছি দেৰি নকৰি আহকচোন আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল, আপোনালোকৰ যদি কাইনমাষ্টাৰটো যদি অ'পেন হোৱা নাই বা অ'পেন কৰিব পৰা নাই, চ' প্ৰব্লেম দেখাইছে, এই প্ৰব্লেমটো আপোনালোকে কেনেকৈ ছল্ভ কৰিব, গোটেইখিনি মই ভিডিঅ'টোত ষ্টেপ বাই ষ্টেপ দেখাই যাম। আৰু এই প্ৰব্লেমটো কিয় হয় সেইটো মই আপোনালোকক কৈ যাম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, এণ্ড কতে স্কিপ নকৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পায় মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব। আপোনালোকৰ মতামত প্লিজ কিন্তু কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব, ঠিক আছে? আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। চ' এতিয়া মোৰ প্ৰব্লেমটো আপোনালোকে কেনেকৈ ছল্ভ কৰিব, গোটেইখিনি মই ভিডিঅ'টো মই A to Z দেখাই যাম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক, ঠিক আছে? চ' চাওক, চিম্পল যেতিয়া আপোনালোকে কাইনমাষ্টাৰ এপছটো অ'পেন কৰিব, চ' অ'পেন কৰাৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ আহিছে নেকি, মই আপোনালোকক দেখাই দিছোঁ, ঠিক আছে? চাওক, মই কাইনমাষ্টাৰ এপছটো অ'পেন কৰিছোঁ, ঠিক আছে? কাইনমাষ্টাৰ এপছটো অ'পেন কৰাৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ খোল খাইছে। চ' এতিয়া কাইনমাষ্টাৰটো এতিয়া অ'পেন কেনেকৈ কৰিম বা কি কৰিলে প্ৰব্লেমটো দূৰ হ'ব, তো চিম্পল আপোনালোকৰ ট্ৰিক্স মই দেখাই দিম। চ' ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চাওক। যদি আপোনালোকে স্কিপ কৰি দিয়ে, তেতিয়াহ'লে কিন্তু আপোনালোকে একো বুজি নাপাব। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, সম্পূৰ্ণকৈ চালেহে আপোনালোকে গোটেইখিনি কাম কৰিব পাৰিব। আৰু এতিয়া চাওক, এই প্ৰব্লেমটো কেলৈ হৈছে মই সেইটো আপোনালোকক মই ষ্টেপ বাই ষ্টেপ কৈ দিছোঁ। এই প্ৰব্লেমটো এনেকুৱা আছে, চাওক, এইবিলাক যিহেতু কাইনমাষ্টাৰ আপোনালোকে যদি বিনা ৱাটাৰমাৰ্ক থকা আপোনালোকে কাইনমাষ্টাৰ যদি ইউজ কৰি আছে, যে ময়ো কাইনমাষ্টাৰ ইউজ কৰি আছোঁ বিনা ৱাটাৰমাৰ্ক নথকা, চ' এই ৱাটাৰমাৰ্ক যদি নাথাকা এপছটো আপোনালোকে যদি ফ্ৰীকৈ যদি ডাউনলোড কৰে, ক'ৰবাত থাৰ্ড পাৰ্টি এপ্লিকেশ্যনৰ পৰা বা ধৰক গুগল ক্ৰমৰ পৰা আপোনালোকে ডাউনলোড কৰিছে, ঠিক আছে? মই গুগল ক্ৰমৰ পৰাই ডাউনলোড কৰিছোঁ। চ' ইয়াত এতিয়া যিহেতু কিছুমান ফিচাৰ্ছ দিয়া আছে, য'ত নেকি আপোনালোকে পেইড ভাৰ্জন হয়, ঠিক আছে? আপোনালোকে পইচা দিবলগীয়া হয়, বা ৱাটাৰমাৰ্কটো গুচাবলৈ বা আঁতৰাবলৈ আপোনালোকে পইচা দিবলগীয়া হয়। তো সেইটো কাৰণে কি কৈছে, কাইনমাষ্টাৰে কি কৰিছে, এনেকুৱা এখন প্ৰব্লেম দি দিছে যে আপোনালোকে ফ্ৰী ভাৰ্জন যদি ইউজ কৰে, তো ইউজ কৰিলে আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ আহিব বা এনেকুৱা প্ৰব্লেম হ'ব, আপোনালোকে অ'পেন কৰিব নোৱাৰিব বা ইয়াত আপোনালোকে ভিডিঅ' এডিটিং কৰিব নোৱাৰিব। কাৰণ যিহেতু আমাৰ প্ৰায়বিলাক মানুহে, তো যিমানবিলাক আমাৰ ইউটিউব ক্ৰিয়েটাৰ্ছ আছে বা যিমানবিলাক ভিডিঅ' ক্ৰিয়েটাৰ্ছ আছে, তো প্ৰায়বিলাক লোকে কি কৰে, কাইনমাষ্টাৰ এপছটোৰ পৰাই ভিডিঅ' এডিটিং কৰে বা এতিয়াও ইউজ কৰে, ঠিক আছে? চ' এইটো যিহেতু বহুত ভাল এটা এপ্লিকেশ্যন হয় কাইনমাষ্টাৰ এপছটো, তো আপোনালোকে ভিডিঅ' এডিটিং কৰিও ভাল পায়। চ' ইয়াত এতিয়া আপোনালোকৰ এই প্ৰব্লেমটো হৈ গ'লেতো বহুত অসুবিধা হৈছে, যিহেতু কিছুমানে পাৱাৰ ডাইৰেক্টৰ ইউজ কৰিছে বা কিবা কিবি ইউজ কৰিছে, কিন্তু কাইনমাষ্টাৰটোৰ নিচিনা কেতিয়াও হ'ব নোৱাৰে। তো এই প্ৰব্লেমটো সেইকাৰণে হৈছে যে এতিয়া সিহঁতি মানে পেইড ভাৰ্জনটো আপোনালোকক ইউজ কৰিবলৈ বাৰে বাৰে দেখাই আছে। তো সেইটো কাৰণে আপোনালোকে এই প্ৰব্লেমটো মই আপোনালোকক ছল্ভ কৰি দেখাই দিম, আৰু লগতে মোৰ ভিডিঅ' এডিটিং কৰি দেখাম। ক'তো স্কিপ নকৰাকৈ আপোনালোকে ভিডিঅ'টো চাই থাকক, তেতিয়া আপোনালোকে গোটেইখিনি কথা গম পাব, ঠিক আছে? তো চিম্পল চাওক, এনেকুৱা এখন ইণ্টাৰফেচ আছে। তো আপোনালোকে ইয়াৰ পৰা আপোনালোকে কি কৰে, গুচি যাবগৈ, গৈ পিনে মোৰ যিহেতু কাইনমাষ্টাৰ, এইটো চাওক, কাইনমাষ্টাৰ প্ৰ' বুলি লিখা আছে, ঠিক আছে? এইটো চাওক, এইটো হৈছে কাইনমাষ্টাৰ মোৰ, তো কাইনমাষ্টাৰ প্ৰ' আছে। চ' আপোনালোকে যিটো হয় কাইনমাষ্টাৰ, সেইটো আপোনালোকে এই এপছটোত আপোনালোকে কি কৰিব, টিপি ধৰি থাকিব কাইনমাষ্টাৰ এপছটোত, ঠিক আছে? তাৰপিছত চাওক, এনেকুৱা এখন ইণ্টাৰফেচ আহিছে, এই চাওক, শ্বেয়াৰ আৰু এপ ইনফো আৰু আনইনষ্টল, ঠিক আছে? তো আপোনালোকে এইটো এপছত ছেটিঙত গৈ কৰিব পাৰিব। মই ছেটিঙত গৈ আপোনালোকক দেখাই দিছোঁ, ঠিক আছে? তো চিম্পল ছেটিঙত আপোনালোকে ক্লিক কৰিব, আপোনালোকৰ মোবাইলত যিটো ছেটিং হয়, তো ছেটিংটো অ'পেন কৰি ল'ব। আৰু অ'পেন কৰাৰ পিছত আপোনালোকে এটা অপশ্যন পাব, এপছ বুলি, ঠিক আছে? চ' আপোনালোকৰ মোবাইলত যিটো মোবাইল হয়, এইটো মোৰটো যিহেতু ৰেডমি হয়, চ' আপোনালোকৰ যিটো মোবাইলত হয়, গৈ পিনে আপোনালোকে গৈ চাই ল'ব। আৰু এপছ বুলি যিটো এপ মেনেজ এপ বা এপছ বুলি যিটো অপশ্যন পাব ছেটিঙত, সেই অপশ্যনটো আপোনালোকে ছিলেক্ট কৰি ল'ব, চুজ কৰি ল'ব, ঠিক আছে? তো চিম্পল এই এপছটোত আপোনালোকে ক্লিক কৰিব, আৰু ক্লিক কৰাৰ পিছত চাওক, এনেকুৱা এখন ইণ্টাৰফেচ খোল খাই আহিব, ঠিক আছে? তো এনেকুৱা এখন ইণ্টাৰফেচ খোল খাই অহাৰ পিছত ইয়াত চাওক, লিখা আছে মেনেজ এপ বুলি, ঠিক আছে? ইয়াত মেনেজ এপ য'ত লিখা আছে, ইয়াত ক্লিক কৰি দিব। আৰু মেনেজ এপত ক্লিক কৰাৰ পিছত চাওক, এইখিনি যিমানখিনি আপোনালোকৰ এপছ আছে, গোটেইখিনি ইয়াত শ্ব' কৰিব, ঠিক আছে? তো চিম্পল আপোনালোকে চাৰ্চ বাৰত গৈ আপোনালোকে চাৰ্চ কৰি ল'ব পাৰে,
তো ইয়াত যদি ক্লিক কৰে মই যদি লিখোঁ KineMaster বুলি চাওক KineMaster বুলি লিখোঁতে এটা আহি গৈছে KineMaster Pro হয় ঠিক আছে চিম্পল আপোনালোকে এপছটো ইয়াত অ'পেন কৰি ল'ব অ'পেন কৰাৰ পিছত আপোনালোকৰ চাওক এইখন ইণ্টাৰফেচ আহি যাব যেহেতু এইটো এপছটোৰ গোটেইখিনি ডিটেইলছ ইয়াত আছে তো গোটেইখিনি আপোনালোকে ইয়াত এতিয়া আপোনালোকে কি কৰিব লাগিব মই সেইখিনি আপোনালোকে যদি ইয়াত ক্লিয়াৰ ডাটা যদি আপুনি ক্লিক কৰে তো বন্ধুসকল আপোনালোকে যেতিয়া যদি ইয়াত লিখা আছে ক্লিয়াৰ অল ডাটা আৰু এটা আছে ক্লিয়াৰ সেটছ ঠিক আছে তো এইকেইটা যদি আপোনালোকে ইয়াত ক্লিয়াৰ কৰে তো আপোনালোকৰ তাত যিখিনি আপোনালোকৰ কিবা কিবি ইফেক্ট বা যিখিনি আপোনাৰ তাত ডাটা আছিলে তো সেইখিনি গোটেইখিনি ক্লিয়াৰ হৈ যাব সেইখিনি ডিলিট হৈ যাব সো হেতুৰ ক্ষেত্ৰত আপোনালোকে আকৌ ডাউনলোড কৰিব লাগিব আকৌ ৰিপিটকৈ আপোনালোকে তাত সেইখিনি ইফেক্ট আপোনালোকে ডাউনলোড কৰিব তো আপোনালোকৰ ইয়াত অসুবিধা হৈ যাব ঠিক আছে তো চিম্পল আপোনালোকে ক্লিয়াৰ ডাটা বা ক্লিয়াৰ অল ডাটা নকৰিব ঠিক আছে তো আপোনালোকে আনইনষ্টলো কৰিব নালাগে আপোনালোকে আনইনষ্টল কৰিলে বাৰে বাৰে ইনষ্টল কৰিব আকৌ আনইনষ্টল কৰিব তো তেনেকুৱা আপোনালোকৰ অসুবিধা হ'ব তো চিম্পল প্ৰচেছত মই আপোনালোকক দেখাই দিম কেনেকৈ কৰিব লাগে আপোনালোকে যদি ইয়াত ফ'ৰ্চ ষ্টপ বুলি লেখা আছে ইয়াত ক্লিক কৰি দিব ঠিক আছে তো ফ'ৰ্চ ষ্টপত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ইয়াত অ'কেত ক্লিক কৰি দিব লাগিব ঠিক আছে তো ইয়াত অ'কেত ক্লিক কৰি দিলে হ'ব মই আপোনালোকক দেখাই দিম ডাইৰেক্টলি আপোনালোকে এপছটোত আপোনালোকে ক্লিক কৰি কেনেকৈ আপোনালোকে এপ ইনস্পট গৈ পিনে আপোনালোকে কেনেকৈ কৰিব সেইটো দেখাই দিম এইখিনি আপোনালোকে মই ছেটিঙত গৈ পিনে আপোনাক দেখাই দিলোঁ সেম প্ৰচেছ আকৌ এই তাত গৈ আপোনালোকে কৰিব পাৰিব ঠিক আছে মই ইয়াৰ পৰা এবাৰ বেক কৰি দিছোঁ মই আকৌ চিম্পল মই এপছটোত মই এনেকৈ টিপি ধৰিছোঁ KineMaster এপছটো তাৰপিছত এপ ইনফোত গ'লোঁ ডাইৰেক্টলি গুচি যোৱা হয় ইয়াত যোৱাৰ পিছত ইয়াত য'ত ফ'ৰ্চ ষ্টপ লিখা আছে ফ'ৰ্চ ষ্টপত ক্লিক কৰি ইয়াত অ'কে কৰি দিলোঁ ঠিক আছে তো মই আপোনালোকক দেখাইছিলোঁ মোৰ KineMasterটো এপছটো অ'পেন হোৱা নাই কিন্তু এতিয়া মই আপোনালোকক দেখাই দিম আপোনালোকক লাইভ দেখাই দিম আপোনালোকক KineMaster এপছ আপোনালোকে তাত ফ'ৰ্চ ষ্টপ কৰিব লাগে ঠিক আছে তাৰপিছত এতিয়া মই KineMaster এতিয়া মই এপছটো অ'পেন কৰি দিছোঁ ঠিক আছে ক্লিক কৰিছোঁ চাওক এতিয়া অ'পেন হৈ যাব একদম ইজিলি আপোনালোকে এই প্ৰব্লেমটো সলভ কৰিব পাৰিব আপোনালোকে আনইনষ্টলো কৰিব নালাগে বা ক্লিয়াৰ ডাটাও কৰিব নালাগে চাওক এতিয়া মই এপছটো এতিয়া অ'পেন হৈ গ'ল চাওক গোটেইটো দেখিছে ইয়াত যদি মই এতিয়া ক্লিক কৰোঁ চাওক ইয়াত মই গোটেইখিনি ভিডিঅ' মই এডিটিং কৰিব পাৰিম চাওক গোটেইখিনি মোৰ আহি গ'ল ইয়াত হেৰিখিনি ঠিক আছে চিম্পল যদি মই এটা মানে কিবা এটা ক্লিক কৰোঁ ধৰক এইটো ল'লোঁ চাওক এইটো গোটেইখিনি মোৰ প্ৰচেছ ইয়াত অলৰেডি আহি গ'ল ঠিক আছে এই চাওক গোটেইখিনি আহি গ'ল তো ইয়াত মই যি কাম কৰিব লাগে মই কৰিব পাৰিম তো এনেকৈ আপোনালোকে ধুনীয়াকৈ আপোনালোকৰ KineMaster এপছটো আপোনালোকে ইউজ কৰিব পাৰিব কোনো আপোনালোকে তাত এপছটো আনইনষ্টল কৰিবলৈ একো ক্লিয়াৰ ডাটাও কৰিব নালাগে আপোনালোকে জাষ্ট ফাৰ্ষ্ট ষ্টপত গৈ পিনে আপোনালোকে এইটো অ'কে কৰি দিব সেইখিনি মই আপোনাক দেখাই দিলোঁ যদি তাৰ ভিতৰত আপোনালোকে যদি কোনোবাই যদি বুজি পোৱা নাই ঠিক আছে চ' মোক কমেণ্ট বক্সত জনাব মই নিশ্চয় আপোনালোক বুজাবলৈ চেষ্টা কৰিম আৰু আপোনালোকে যদি মানে ৱাটাৰমাৰ্ক নথকা যদি KineMaster ডাউনলোড কৰিব পৰা নাই সেইটো মোক কমেণ্ট কৰি জনাব মই নিশ্চয় মোৰ এটা ভিডিঅ' বনাই থোৱা আছে আপোনালোকে ৱাটাৰমাৰ্ক নথকা KineMaster কেনেকৈ ডাউনলোড কৰিব লাগে ফ্ৰী কোনো পইচা দিব নালাগে তো সেইটো কেনেকৈ ডাউনলোড কৰিলে মই সেইটো অলৰেডি ভিডিঅ' এটা বনাই থোৱা আছে যদি আপোনালোকে সেইটো চোৱা নাই চ' মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব মই নিশ্চয় আপোনালোক বুজাবলৈ চেষ্টা কৰিম বা এপছটো ডাউনলোড কৰিবলৈ আপোনালোক চিষ্টেমবিলাক দেখাই দিম ঠিক আছে তে আজিৰ ভিডিঅ'টো ইমান আছিল আপোনালোকে চাই কেনেকৈ পাইছে মোক প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু আশা কৰোঁ আপোনালোকৰ যিটো প্ৰব্লেম আছে প্ৰব্লেমটো আপোনালোকৰ ছল্ভ হৈছে চ' ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকন দবাই অলটো প্ৰেছ কৰি দিব ঠিক আছে তেনেকৈ পুনৰ নতুন এটি ভিডিঅ' সৈতে মই আপোনালোকক পাম আজিলৈ ইমানেই বাই